লাভলী কাটিয়াৰ দৰে এগৰাকী সাহসী আই পি এছ অসমতো খুবেই প্ৰয়োজন নহয় জানো? অঁ, এনেকুৱা এগৰাকী আমাৰ অসমতো প্ৰয়োজন খুবেই। হাই গাইজ, আকৌ নতুন এটি ভিডিঅ' লৈ আপোনালোকৰ ওচৰত উপস্থিত হ'লোঁ। ভিডিঅ'টি শেষলৈকে চাব বুলি আশা কৰিলোঁ আৰু ভিডিঅ'টি সম্পূৰ্ণ চাই এটি সুন্দৰ মতামত আগবঢ়াব বুলি আশা কৰিলোঁ। আপোনালোকে জানেনে জুনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য যে এতিয়াও ফাদিল হোৱা নাই? সেইটো ছুইচাইড কেছ নে মাৰ্ডাৰ কেছ? আপোনালোকে কওকচোন, ছুইচাইড কেছ নে মাৰ্ডাৰ কেছ? আমি অসমবাসীয়ে প্ৰায়বিলাক জনসাধাৰণে আমি ভবামতে সেইটো এটা মাৰ্ডাৰ কেছ। আৰু এই মাৰ্ডাৰ কেছটোৰ লগত কোন কেনেকৈ জড়িত হৈ আছে সেই কথাটো এতিয়াও পোহৰলৈ অহা নাই। আৰু এতিয়া পোহৰলৈ আনিবৰ বাবে আই পি এছ বিষয়া চি বি আইৰ তৰফৰ পৰা লাভলী কাটিয়াৰ উপস্থিত হৈছে অসমত আৰু তেখেতে ক্ষিপ্ৰ গতিৰে এই তদন্ত আগবঢ়াইছে। আৰু এই তদন্ত যে সুফল পাওক বিচাৰ বিবেচনাৰে ভালদৰে প্ৰকৃত হত্যাকাৰীক উদঘাটন কৰক আৰু এই হত্যাকাৰীক উচিতমূলক শাস্তি বিহক। আৰু এই হত্যাকাৰী যদিও ৰজাঘৰীয়া হয় তথাপিতো যেন ৰেহাই নিদিয়ে, ৰজাঘৰীয়া হ'লেও সত্য যে সদায় জয় সেই কথাটো প্ৰতিপন্ন নিয়াব পাৰক, নিয়াওক, প্ৰতিপন্ন নিয়াওক। আৰু তেতিয়াহে আমাৰ ভাৰতবৰ্ষখন সত্যৰ ওপৰত প্ৰতিষ্ঠিত বুলি আমি ভাবিবলৈ বাধ্য হ'ম। অন্যথা আমি যদি ৰজাঘৰীয়া পক্ষ যদি হয় তেনেহ'লে আমাৰ শাস্তি যদি লঘু কৰি দিয়ে, শাস্তিটো যদি পাতল কৰি দিয়ে, তেতিয়াহ'লে আমি ভাবিবলৈ বাধ্য হ'ম এই ভাৰতবৰ্ষ ন্যায়ৰ পক্ষত নাই, এই ভাৰতবৰ্ষখন ন্যায়ৰ পক্ষত নাই, অন্যায়ৰ পক্ষতহে আছে। আৰু এই ভাৰতবৰ্ষখন প্ৰজাৰ পক্ষত নাই, ৰজাৰ পক্ষতহে আছে। যদি মোৰ এই ভিডিঅ'টি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে মোৰ ভিডিঅ'টিত মোৰ চেনেলটিত ছাবস্ক্ৰাইব কৰি অল ন'টিফিকেশ্যন দবাই দিবলৈ একেবাৰে নাপাহৰিব। আজিলৈ আহোঁ, বাই বাই।